কবিতাৰ শিৰোনাম অবুজ প্ৰেম। তুমি মোৰ আছিলা অবুজ প্ৰেম, আছিলা মোৰ ছায়া হৈ। মায়া ভৰা এই পৃথিৱীত তুমি আছিলা মোৰ আশা। ভাবিছিলো তোমাৰ বাবে পাৰি দিম শেৱালি ফুলৰ দলিচা। ভাবিছিলো এমুঠি জোনাক আনি দিম তোমাৰ বাবে। তোমাক প্ৰথম দেখাতে ভাবিছিলো বহু কথা। সেইদিনা ৰবিবাৰ আছিল। তোমাক লগ পোৱাৰ প্ৰথমটো দিন আছিল, যদিও সেইদিনাই আৰম্ভ হৈছিল আমাৰ প্ৰেমৰ বাৰিষা। সেইদিনা বৰষুণৰ বতৰ। টেম্পোখনত তুমি বহি থকা চিটটোৰ নিচেই কাষতে মই বহি লৈছিলো, আৰু চলিত বাহনৰ কম্পনত মাজে মাজে লাহিয়ে খুন্দাও গাতে লাগিছিল। অধীৰ হৈ পৰিছিলো খন্তেকলৈ, জানানে? এনে লাগিছিল যেন হেঁপাহ পলুৱাই তোমাক চাই থাকিম মোৰ এই দুৰ্দান্ত প্ৰেমিক চকুহালেৰে। তুমি গম নোপোৱাকৈ এখনি ফটো লোৱাৰ হাবিয়াসে মোক বাৰুকৈ আমুৱাইছিল। কি ঠিক পাছলৈ বা দেখা হয় নে নহয়। অন্তত ফটোখন চাই মনটোক কিবা এটা সান্তনাটো দিব পাৰি। সুধো নুসুধোকৈ নামটো শেষত সুধিয়ে পেলালো। এইদৰে আমি চিনাকি হলো, ফোন নম্বৰ ললো। প্ৰথমে বন্ধুত্ব আৰু তাৰ পাছত প্ৰেম। নভবাকৈ কেনেকৈনো পিছলি পৰিলো প্ৰেম নামৰ এই গভীৰ সাগৰখনত। আচলতে ধৰিবই নোৱাৰিলো। প্ৰতিটো দিন, প্ৰতিটো পুৱা তোমাক পোৱাৰ হেঁপাহত মোৰ যৌৱনৰ একলা প্ৰভাত পাৰ হৈ গৈছিল। কিন্তু নিদিলে বিধাতাই, নিদিলে। তুমি সুশৰীৰে কাষত নাথাকিলেও অনুভৱ কৰো তোমাক আজিও, জানানে? তোমাৰ সৈতে কটোৱা সুগন্ধি পলবোৰৰ স্মৃতিৰে কটাইছো আজি দিনবোৰ মোৰ। এতিয়া যে পুৱাৰ শালিকীজনীৰ মাততো পাওঁ তোমাৰ এই বাতৰি। বসন্তৰ মলয়া জাকেও দি যায় তোমাৰ এই সুবাস। সকলোৰে জীৱন আচলতে সমান নহয়। কোনোবাই নিজৰ প্ৰেমক পূৰ্ণতা দিব পাৰে, আৰু কোনোবাই ব্যস্ত থাকে ঘৰখনৰ দায়িত্ব লৈ, য'ত ঘৰখন আৰু মা দেউতাৰ ইচ্ছাবোৰে হৈ পৰে জীৱনৰ উদ্দেশ্য। প্ৰিয়জনৰ অভাৱ আচলতে জীৱনত কোনেও ক'তো পূৰণ কৰিব নোৱাৰে। আমাৰ হৃদয়ত সেই প্ৰিয়জনে এনে ঠাই দখল কৰে যি ঠাইত আচলতে আনৰ উপস্থিতিয়ে প্ৰভাৱ পেলাব নোৱাৰে। ধন্যবাদ। মই কবি পাৰ্থ বিজয় বৰুৱা।